মহানগরীত পাচলিৰ আকাশলংঘী মূল্য। যাৰ যেনেকৈ মন যায় তেনেকৈয়ে বজাৰত চলিছে দৰ নিৰ্ধাৰণ। কি গণেশগুৰি, কি বেলতলা, কি নাৰেঙ্গী, গুৱাহাটী মহানগৰীৰ সকলোতে এতিয়া শাক পাচলিৰ ভিন ভিন দাম। বস্তুৰ দাম শুনিলে আপোনাৰো গা বেজ বেজাই যাব। প্ৰতি কেজি পটলৰ দাম 60 টকা, ভাত কেৰেলাৰ দাম 80 টকা, লেচেৰাৰ দাম 80 টকা, জিকা 80 টকা, বিলাহী 80 টকা, কেপচিকাম 160 টকা। শুনক গ্ৰাহকৰ মুখেৰে। মই তো বেগনা ললো 100 টকা কিলো, আৰু কি কম, এইটো বেগুনৰ দাম 20 টকা। খাবটো লাগিবই, যিমান দাম হলেও এটা কি কৰিব। এয়া লৈ আছো পেঁয়াজ, আমি যে 40 চাওক লাগে 50, এটা নিনিলেও নহব, খাবই লাগিব। এইজন গ্রাহকে আকৌ এটা পানীলৰ দাম শুনি কোচালে মুখ। পুলুবাৰী বজাৰত পানীলৰ দাম 80 টকা। 80 টকা এটা পানীলৈ 80 টকা? 80 টকা ইয়াক বুলি কি লাভ, সবজি যতে যায়। এইটো তাহলে ভালে পাইছে আপুনি, কালাফাৰা যোগচোন এবাৰ, টমেটো 100 টকা দাঁত, পটল 80 টকা দাঁত। ক্ষুদ্ৰ ৰেষ্টুৰেণ্টৰ ব্যৱসায় সকলোৰে এতিয়া পানীত হাঁহ নচৰা অৱস্থা। মই ৰেষ্টুৰেণ্টৰ ব্যৱসায় কৰোঁ, মোৰ কাৰণে বহুত বহুত বেছি হৈ গৈছে। আমাৰ বাল্ক চিষ্টেম কিনিব লাগে, হোলচেলত আহোঁ, তবু একেই আৰু 350-450 পাল্লা সব বস্তু, 80-90 টকা কেজি যিকোনো চব্জি। শাক পাচলিৰ এনেদৰে এতিয়া খাটি খোৱা অথবা মধ্যবিত্ত লোককো পাচলি কিনিবলৈ 10 বাৰ ভাবিবলৈ বাধ্য কৰিছে। গুৱাহাটী মহানগৰীত বজাৰত এই মুহূৰ্তত দেখিব পোৱা গৈছে মাধমাৰ হুধোৱা হৈছে। বজাৰত দেখিব পোৱা গৈছে সাধাৰণ লোক আহিব ভয় কৰা হৈছে, কিয়নো মোৰ হাতত এই মুহূৰ্তত 3টা সামগ্ৰী এই মুহূৰ্তত লুকাইছোঁ, এটা তিয়ঁহ, এটা গাজৰ আৰু এটা বিলাহী। এটা সৰু উদাহৰণ এই মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ। এই গাজৰৰ আজিৰ তাৰিখত বজাৰ মূল্য হৈছে 200 টকা কিলোগ্ৰাম, অৰ্থাৎ 200 টকাত প্ৰতি কিলোগ্ৰাম গাজৰ পায়। গতিকে আমি এই মুহূৰ্তত আমি যদি দগাবল্লাত উঠাই দিব বিচাৰিছোঁ এটা গাজৰ, বাইদেউ উঠাই দিবা? 30 টকা হৈছে। 154 গ্ৰাম টকা এই গাজৰটোৰ মূল্য এই মুহূৰ্তত 30 টকা। অৰ্থাৎ এটা সাধাৰণ পৰিয়ালে আজিৰ তাৰিখত যদি চালাড খাম বুলি ঘৰত নিবলৈ বিচাৰিছে, এটা গাজৰ, এটা তিয়ঁহ আৰু ঠিক একেদৰে এটা যদি বিলাহী লৈ যাব বিচাৰিছে, তেতিয়াহ'লে ইয়াৰ যদি হিচাপ কৰা হয় ইয়াৰ হিচাপত কিন্তু প্ৰায় 60 টকা হ'ব। কিমানমান টকা হ'ব এদিন? দুটা মিলি 50 টকামান হ'ব গোটেইখিনি মিলি। বজাৰত আচৰিত ধৰণে নিষ্ক্ৰিয় যোগান বিভাগ। হৈ থকা যোগান বিভাগ সাৰ পোৱাৰ আগে পাছেও উদাহৰণ বিৰল। জাগো যোগান বিভাগ জাগো, নহলে মূল্য বৃদ্ধিৰ প্ৰকোপত লঘোণে মৰিব লাগিব সৰ্বসাধাৰণ। গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।